পুদিনাৰ পাত আৰু এল'ভেৰাৰ পাতে শৰীৰত কেনেধৰণৰ পৰিৱৰ্তন আনে আপোনালোক সকলোৱে নিশ্চয় জানে প্ৰিয়দৰ্শক যিসকলে খাই থাকে সেইসকলৰ কাৰণে একো ডাঙৰ কথা নহয় কিন্তু যিসকল ন শিকাৰোঁ সেইসকল উপকৃত হ'ব বুলি ভাবিয়েই আপোনালোকৰ মাজলৈ আজি মই এটা ডিটকশ্ৰাটাৰৰ ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলোঁ এখিলা পাত কাটি লওঁ ইয়াৰ যিখিনি বিষাক্ত আঠা আছে হালধীয়া ৰসটো বিষাক্ত হয় এইখিনি মই যাবলৈ দিছোঁ এই পাতখিলাত ধুই ল'ম বাহিৰে বাহিৰে ধুব লাগিব উপায় নাই বহুত লেতেৰা হৈ আছে চট ধলাৰ পিছত এইবিলাক এইখিনি চিমেণ্টখিনি গুচি গৈছে বৰষুণো দিলে আজি বহুত দিনৰ মূৰত অকণমান বৰষুণ দিছে এইয়া জাপি পিন্ধি কাম কৰি আছো দুখিলা এল'ভেৰা পাতৰ ভিতৰত মই এইখিলা পাত ৰাখি থৈছোঁ পিছবেলাৰ কাৰণে এতিয়া এইখিলা পাত মই ডিটক্স ৱাটাৰ প্ৰস্তুত কৰিম বাকলিৰে সৈতে দিব পাৰি কিন্তু বাকলি খাবলৈ মন নাই মই বাকলি গুচাম প্ৰথমতে কাঁইটখিনি গুচাই ল'বই লাগিব বাকলি এইকাৰণে নিদিওঁ আপোনালোকে দেখিলে কিমান চিমেণ্ট পৰি আছে চিমেণ্টখিনি মই এতিয়া ধুই গুচাইছোঁ তথাপিও বাকলি গুচাম এতিয়া বুকুৰ ফালৰ বাকলি গুচাবলৈ সহজ বুকুৰ ফালৰ বাকলি গুচাই দিব লাগিব এনেকৈ তাৰপিছত এনেকৈ কাটিলোঁ ঘিউ বাকাৰত সৰু সৰুকৈ এতিয়া পাতল চামুচ এখনেৰে উলিয়াব লাগিব ভৰাই দিলোঁ এল'ভেৰাৰ সাংঘাতিক গুণ আছে এল'ভেৰা মানে আমি ছালকুঁৱৰী বুলি কওঁ অসমীয়াত এতিয়া আকৌ এই টুকুৰা মই বুকুৰ ফালে গুচাই লৈছোঁ বেছিকৈ দিলে মানে বহুত তিতা হ'ব ঘুটি মেলিও খাব পাৰে ৰসটো ঘুটি খোৱাতকৈও এনেকৈ যদি ডিটক্সুৱাটাৰ কৰি দিনটোলৈ খাই থাকিব পাৰে বহুত ভাল কাম হয় নেটত মাৰি চাৰ্চ কৰি ল'ব নহ'লে কিতাপ পঢ়ি ল'ব এল'ভেৰাৰ স্বাস্থ্য আৰু শৰীৰ দুয়োটাৰ কাৰণে এল'ভেৰাই কিমান কাম কৰে এল'ভেৰাক সংস্কৃতত ঘৃতকুমাৰী বুলিও জনা যায় জ্বৰ হ'লেও এল'ভেৰাৰ ৰসেৰে যদি তালুত প্ৰলেপ দিয়া হয় বহুত ভাল হৈ গ'ল বেছি দিলে বহুত বেছি তিতা হ'ব ইতিমধ্যে তিনিটা বটলত হৈ গৈছে গা ধোওঁতে মই এইখিনি লগাম এইখিনি মুখে গায়ে লগাই ল'ম পুৰণা পুদিনাবিলাক চিমেণ্ট পৰিলে আৰু ওপৰৰখিনিতো গ'লেই ওপৰৰখিনি মই আপোনালোকক দেখুৱাইছিলোঁৱেই পদিনাৰো অৱস্থা নাই যিখিনি পদিনা নতুনকৈ পোখা মেলিছে আমি সেইখিনিহে এতিয়া খাই আছোঁ এতিয়া পদিনা এনেকৈ গোটা গোটাকৈ দিব পাৰে বা আগটো মোহাৰি এনেকৈ এনেকৈয়ো দিব পাৰে কিন্তু পদিনা গোটা গোটাকৈ দিলেও একো নহয় কাৰণ গোটাকৈ দিলেও পদিনাৰ যিখিনি খাদ্য খাদ্যপ্ৰাণ সেইখিনি ৰিলিজ হ'ব পানীত সোমোৱাৰ পিছৰ পৰাই এতিয়া পদিনা দি দিছোঁ এইটো তাল মিচিৰি মই তাল মিচিৰি ইয়াত দি দিম কাৰণ এল'ভেৰা বহুত তিতা যিসকলে খাই জানেই সোৱাদ অনুসৰি মই নিজৰ গম পাওঁৱেই গুৰ ভাল পাওঁ মই তাল মিচিৰি বেয়া নাপাওঁ কিন্তু মই গুৰটো বেছি প্ৰিফাৰ কৰোঁ গুৰ দিলে ৰংটো ভাল লাগে মোৰ কাৰণে এতিয়া খোৱা পানী ঢালি দিছোঁ এল'ভেৰা আৰু পদিনাৰ ডিটক্স ৱাটাৰ প্ৰস্তুত কৰি ললোঁ দিনটোলৈ খাই থাকিব পৰাকৈ মই পৰীক্ষা ডিউটিত খাই থাকিম এইবিলাক গা ধুব পাৰিম ডিতক্স ৱাটাৰ প্ৰস্তুত কৰোঁতে এটা কথা মনত ৰাখিব ডিটক্স ৱাটাৰ প্ৰস্তুত কৰা প্ৰতিবিধ সামগ্ৰী বৈয়াম বটল এইবিলাক যাতে চিচাৰ হয় কাৰণ প্লাষ্টিক অথবা যিকোনো মেটেলৰ ব্যায়াম বা বটলত যদি ডিটক্স ৱাটাৰ প্ৰস্তুত কৰা হয় তেতিয়াহ'লে ৰাসায়নিক প্ৰতিক্ৰিয়া হ'ব আৰু ভাল কেতিয়াও নহ'ব ওলোটাই হানিকাৰক পানীয়হে প্ৰস্তুত হ'ব আমি সকলোৱে জানো বিভিন্ন ধৰণৰ ৰূপ চৰ্চাৰ সামগ্ৰীৰ উপৰিও বিভিন্ন ধৰণৰ ঔষধত এল'ভেৰা পদিনা তাল মিচিৰি মৌজুল এইবিলাক ব্যৱহাৰ কৰা হয় গতিকে এল'ভেৰা আৰু পদিনাৰ ডিটক্সাটাৰ যদি সপ্তাহত তিনিদিন তিনি মাহলৈ খায় তেতিয়াহ'লে আপোনাৰ শৰীৰত কেনেধৰণৰ এটা প্ৰভাৱ পৰিব সেয়া আপুনি নিজেই উপলব্ধি কৰিব আৰু পৰিৱৰ্তন নিজেই গম পাব ডিটক্সাটাৰখিনি কেইঘণ্টাৰ ভিতৰত খাই শেষ কৰিব সেয়া বতৰ আৰু তাপমাত্ৰাৰ ওপৰত নিৰ্ভৰ কৰিব যদি খুব বেছি গৰমত ঘৰতে ডিটক্সাটাৰ খাবলগীয়া হয় তেতিয়াহ'লে ফ্ৰিজত ৰাখি আঠ ঘণ্টালৈকে খাব পাৰে যদি বাহিৰত ৰাখে তেতিয়াহ'লে তিনি ঘণ্টাৰ পৰা পাঁচ ঘণ্টাৰ ভিতৰত খাই শেষ কৰিব কৰ্মথলীলৈ লৈ গ'লেও মন কৰিব যদিহে গোন্ধাই যদিহে বেয়া হৈ যায় তেতিয়াহ'লে তেনেকুৱা ডিটক্সাটাৰ নাখাব পেলাই দিব নিজে প্ৰস্তুত কৰা ডিটক চুৱাটাৰখিনি কিমান সময়লৈ ভাল হৈ থাকিব আৰু ভাল হৈ থকা সময়ৰ ভিতৰতে খাব লাগে সেয়া সকলোৱে জানে তথাপিও ক'লোঁ আৰু এইটোত গুড় দিছিলোঁ এল'ভেৰা গুড় আৰু পদিনা আছে দুঘণ্টা হৈ গৈছে মই অলপ খাই দেখুৱাম খোৱাৰ আগতে মই সদায় এনেকৈ জোকাৰি লওঁ যাতে গুৰখিনি তলৰ পৰা উঠি আহে তথাপিও গুড় তলত গোট খাই আছেই অলপ লৈ লৈছোঁ আধা ঘণ্টাৰ পিছত যিহেতু মই জলপান খাই কলেজলৈ দৌৰিবই লাগিব এয়া মৌজোল ইচ্ছা কৰিলে মৌজোল অলপ লৈ ল'ব পাৰে যদিহে গুড় বা তাল মিচিৰি নিদিয়ে তেতিয়াহ'লে মৌজোল ল'ব পাৰে এই মৌজোলখিনি চাওকচোন গৰম দিনত মই ৰ'দত দিছিলোঁ ৰ'দত দিয়াৰ কাৰণে অলপ অলপ গলি আছে আৰু এতিয়া লাহে লাহে খাই আছোঁ মই এতিয়া ইয়াৰ পৰা অলপ লৈ লৈছোঁ মৌজোল আচলতে এল'ভেৰাৰ লগত যদি মৌজোল ল'ব পাৰে তেতিয়াহ'লে খুবেই ভাল কথা গুড় আৰু তাল মিচিৰি একো নিদিয়াকৈয়ে এল'ভেৰাৰ ডিটক্স ৱাটাৰ প্ৰস্তুত কৰি ল'ব পাৰে সেইখিনি এতিয়া খাম মিঠা এল'ভেৰা যে ইমান তিতা ধৰিবই নোৱাৰি কাৰণ মৌজোল আছে গুড় আছে এল'ভেৰাৰ তিতা ৰসটো ইয়াত নাইকিয়া হৈ গ'ল কিন্তু ঔষধি সকলো গুণ সোমাই গ'ল লগত পদিনা আছেই এতিয়া এই যে খালী ঠাইখিনি এইখিনি মই পূৰাই কলেজলৈ লৈ যাম আৰু অলপ পানী এনেকৈ ঢালি দিছোঁ হৈ গ'ল প্ৰিয়দৰ্শক এল'ভেৰা আৰু পদিনা পাটৰ ডিটক্স ৱাটাৰৰ ভিডিঅ'টো যদি পচন্দ হৈছে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু মতামত দিয়ক আপোনালোক কুশলে থাকক আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ নমস্কাৰ ঘৰত এল'ভেৰা এজোপা লাগেই তেতিয়া এনেকৈ পুদিনৰ সৈতে খাই থাকিব পাৰি